হেল্লো ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ HS অৰ্থাৎ ক্লাছ টুৱেলভৰ এক্সাম দিছে, কাৰণ ৰিজাল্টৰ বাবে বহুতো অপেক্ষা কৰি আছে, কিন্তু ডেটটো মানে বহুতো চেঞ্জ হৈ আছে। এইবাৰ ফাইনেল ডেট এটা ফিক্স হৈ গ'ল, সেই ফাইনেল ডেটটোৰ 10 মে, এই 10 মে তাৰিখে ৰিজাল্টখন দিব। সেইবাবে আপোনালোকে ৰিজাল্টখন কেনেকৈ চেক কৰিব পাৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোক যদি চেনেলত প্ৰথমবাৰ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। প্ৰথমে আপোনালোকে চাওক, আপোনালোকে প্ৰথমে চাব পাৰিছে ডিপাৰ্টমেণ্ট আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল AHSEC, তাৰপিছত একাডেমিক ইয়াৰ 2023-24, তাৰপিছত এক্সামিশ্যন আসাম HS 12 এক্সামিশ্যন 2024, ক্লাছ হায়াৰ ছেকেণ্ডেৰী HS ফাইনেল HS ছেকেণ্ড ইয়াৰ, ষ্ট্ৰীম ছায়েন্স আৰ্টছ কুলুমত ইয়াত আছে, আপোনালোকে চাব পাৰিছে। তাৰপিছত আসাম HS এক্সাম ডেটছ 12 February 2024 to 13 March 2024, মানে ষ্টাৰ্ট হৈছিল এক্সামটো। এতিয়া আপোনাৰ ৰিজাল্ট দিয়াৰ মেইন আপুনি ইয়াত চাব লাগে। এতিয়া মেইন AHSEC 12 ৰিজাল্ট ডেট আপোনালোকে ইয়াত চাব, ভালদৰে গ্ৰীণত আছে আপোনাৰ 10 May 2024, আপোনালোকে ভালদৰে চাওক। 10 মে'ত এইবাৰ ৰিজাল্টটো দিব কনফাৰ্ম একদম, আপোনালোকে ভালদৰে চাওক। আৰু আৰ্টিকুলাৰ কেটেগৰী ৰিজাল্ট মানে ৰিজাল্ট নামটো, আৰু আৰু অফিচিয়েল ৱেবছাইট, আপোনালোকে ইয়াত দুটা ৱেবছাইট চাব পাৰিছে। এই দুটা ৱেবছাইটৰ জৰিয়তে আপোনালোকে ৰিজাল্টখন চেক কৰিব পাৰিব, আপোনাৰ কপিত বা আপুনি স্ক্ৰীনশ্বট মাৰি ৰাখি লওক। অন্যথা আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়া যেতিয়া মই ৰিজাল্ট ওলাব, মই ভিডিঅ' বনাই এটা আপলোড কৰিম, তেতিয়া আপোনালোকে ভিডিঅ'টো চাই আপোনাৰ নিজৰ ৰিজাল্টখন আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে চেক কৰিব পাৰিব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।